আৰু এটা গৌৰৱৰ মুহূৰ্তৰ আমি সাক্ষী হৈ ৰলোঁ। ইছৰোৰ বিজ্ঞানীসকলৰ জৰিয়তে আমি এটা বিৰল মুহূৰ্ত, আজি ঐতিহাসিক মুহূৰ্ত আমি এটা পাৰ কৰিলোঁ 11:50। ইতিমধ্যে মহাকাশলৈ প্ৰেৰণ কৰা হ'ল, উৎক্ষেপণ কৰা হ'ল Aditya-L1। সূৰ্য অভিমুখে যাত্ৰা চলি আছে এই মুহূৰ্তত Aditya-L1ৰ। সুদীৰ্ঘ 15,00,000 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰাৰ পিছত লাগ্ৰেঞ্জ পইণ্ট L1 পইণ্ট অৱতৰণ, তাত উৎক্ষেপ, এই যি উৎক্ষেপণ কৰা হ'ল তাৰ পিছত অৱস্থান ল'ব Aditya-L1ে লাগ্ৰেঞ্জ পইণ্ট অৰ্থাৎ L1ত। আৰু আজিৰ এই যি অভিযান, এই উৎক্ষেপণৰ জৰিয়তে ইছৰোৰ বিজ্ঞানীসকলে আৰু এটা নতুন ইতিহাস ৰচিলে। সেয়া হৈছে যে প্ৰথমবাৰৰ বাবে সফলভাৱে আমাৰ ভাৰতৰ যিসকল মহাকাশ বিজ্ঞানী আছে, সেই বিজ্ঞানীসকলে সূৰ্য অভিমুখে প্ৰেৰণ কৰিলে এখন মহাকাশযান, আৰু সেয়া হৈছে Aditya-L1। পৃথিৱীৰ পৰা সূৰ্যৰ দূৰত্ব হৈছে 150 নিযুত কিলোমিটাৰ। আৰু এই যি 150 নিযুত কিলোমিটাৰ, এই সৰ্বমুঠ 150 নিযুত কিলোমিটাৰ যি দূৰত্ব, সেয়া তালৈকে যোৱাটো সম্ভৱ নহয় আমাৰ বাবে, কাৰণ সূৰ্যৰ উত্তাপ ইমানেই বেছি যে তাত সকলো জ্বলি পুৰি ভস্ম হৈ যাব। গতিকে এনেকুৱা এটা ঠাই এটুকুৰা বাছি লোৱা হৈছে Aditya-L1ৰ বাবে, সেয়া হৈছে L1 পইণ্ট, হালো অৰ্বিট অৰ্বিট। আৰু এই হালো অৰ্বিটত সুদীৰ্ঘ 4 মাহ পিছত অৱস্থান ল'ব আমাৰ Aditya-L1। 450 কোটিৰ বাজেটেৰে, সম্পূৰ্ণ থলুৱা প্ৰযুক্তিৰে এই Aditya-L1 ইতিমধ্যে সাজি উলিওৱা হৈছে, আৰু আজি তাৰ সফল উৎক্ষেপণ হৈ গ'ল। শ্ৰীহৰিকতাৰ যি সতীশ ধাৱন স্পেচ চেণ্টাৰ আছে তাৰ পৰা সফল উৎক্ষেপণ হৈ গ'ল। আৰু আজি এই যি সফল উৎক্ষেপণ, এই সফল উৎক্ষেপণৰ জৰিয়তে আমি সমগ্ৰ দেশবাসী হিচাপে আমি গৌৰৱান্বিত হৈছোঁ, লগতে আমি অসমবাসী হিচাপে আজি আমি গৌৰৱ অনুভৱ কৰিছোঁ। কাৰণ আমাৰ যোৰহাটৰ এগৰাকী বিজ্ঞানী, যোৰহাটৰ এগৰাকী অধ্যাপিকা, যোৰহাটৰ বাহানা মহাবিদ্যালয়ৰ অধ্যাপিকা, তেখেত হৈছে ডক্টৰ ঐশ্বৰ্য শৰ্মা। ঐশ্বৰ্য শৰ্মা এই অভিযানৰ সৈতে জড়িত হৈ আছিল। Aditya-L1ত সৰ্বমুঠ 7টাকৈ পেলোড আছে, আৰু এই যি 7টা পেলোড, তাৰে ভিতৰত SUIT, এই SUITৰ সম্পূৰ্ণ অৰ্থ হৈছে ছোলাৰ আল্ট্ৰাভায়লেট ইমেজিং টেলিস্কোপ। এই যি SUITৰ যিটো প্ৰকল্প আছিলে, অভিযানৰ এটা অংশ, এই অভিযানৰ সৈতে জড়িত হৈ আছিল আমাৰ অসমৰ, আমাৰ যোৰহাটৰ এগৰাকী বিজ্ঞানী, তেখেত হৈছে ডক্টৰ ঐশ্বৰ্য শৰ্মা।